নমস্কাৰ বন্ধুসকল, মই মোৰ চেনেল নলেজ ফাউণ্ডেশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ ছিৰিজ অৰ্থাৎ ৰিজনিঙৰ দ্বিতীয়টো ভিডিঅ' লৈ আহিছোঁ। মই অলৰেডি আপোনালোকক কৈছিলোঁ যে ছিৰিজ ৰিজনিঙৰ এটা অতি গুৰুত্বপূৰ্ণ অংশ আৰু প্ৰায় সকলো ধৰণৰ কম্পিটিটিভ এক্সামতে ছিৰিজৰ প্ৰশ্ন আহে। আহকচোন বাৰু আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। যোৱাটো ভিডিঅ'ত আমি নাম্বাৰ ছিৰিজ আৰু ডাবল ট্ৰিপল ডিফাৰেঞ্চ ছিৰিজৰ ওপৰত আলোচনা কৰিছিলোঁ। এইটো ভিডিঅ'টো আমি নাম্বাৰ ছিৰিজৰ বেষ্ট অন মাল্টিপ্লিকেশ্যনৰ ওপৰত প্ৰধানকৈ আলোচনা কৰিম আৰু নেক্সট ভিডিঅ'টোত মিক্স ছিৰিজ, আলফাবেট ছিৰিজ, লেটাৰ ছিৰিজ আৰু আলফা নিউমেৰিক ছিৰিজৰ ওপৰত আলোচনা কৰিম। আৰু বাকী 1 নম্বৰ ভিডিঅ' আৰু 3 নম্বৰ ভিডিঅ' দুইটাৰে ডেছক্ৰিপশ্যন লিংক এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া হৈছে, আপোনালোকে তাৰ পৰা লিংক এটা লৈ ল'ব পাৰিব। আমি যোৱাবাৰ নাম্বাৰ ছিৰিজৰ ওপৰত আলোচনা কৰিছিলোঁ, কেনেকৈ স্কোৱাৰ হ'ব পাৰে, কিউব হ'ব পাৰে, ইভেন নাম্বাৰ পাৰ্থক্য থাকিব পাৰে, উড নাম্বাৰ পাৰ্থক্য থাকিব পাৰে, কনজিকিউটিভ প্ৰাইম নাম্বাৰ পাৰ্থক্য হ'ব পাৰে, অমিছন হ'ব পাৰে, চাৰ্টেন নাম্বাৰ আমি আলোচনা কৰিছিলোঁ। এইটো ভিডিঅ'ত প্ৰধানকৈ ছিৰিজ বেষ্ট অন মাল্টিপ্লিকেশ্যনৰ ওপৰত আমি আলোচনা কৰিম। তাৰ নিয়মকেইটা দিয়া হৈছিল, যদিও বা বিশেষ নিয়ম নাই ক্ৰম সমাধান কৰাৰ ক্ষেত্ৰত বা পূৰণৰ ক্ৰম সমাধান কৰাৰ ক্ষেত্ৰত, তথাপি দুই এটা নিয়ম আমি ফ'ল' কৰিব পাৰোঁ। সৰু সুৰা নিয়ম if second number is just half or near about half and the third number is near about second number, then try multiply with 0.5 or half. আৰু তাৰপিছত কিবা প্ৰয়োজন হ'লে যোগ বা বিয়োগ কৰিব পৰা যায়। দ্বিতীয় সংখ্যাটো যদি প্ৰথম সংখ্যাটো আধা হয় বা ওচৰত থাকে, আধাৰ ওচৰত আৰু, আৰু তৃতীয় সংখ্যাটো যদি দ্বিতীয় সংখ্যাটোৰ ওচৰত থাকে। একেধৰণে ইউ কেন ট্ৰাই দ্য নাম্বাৰ ওৱান মেথড ফৰ মাল্টিপ্লাই উইথ 1, 1.5, 2, 2.5, 3, 3.5, 4, etc. কি কৈছে ওপৰৰ নিয়মটো, যিটো 1 নম্বৰ নিয়ম, আমি 1 বা 1.5, 2, 2.5 এইবিলাকে পূৰণ কৰাৰ ক্ষেত্ৰতো আমি ফ'ল' কৰিব পাৰোঁ। চব ক্ষেত্ৰত নহ'লেও আমি প্ৰায় ক্ষেত্ৰতে ফ'ল' কৰিব পাৰিম। ধৰা হ'ল ছেকেণ্ড নাম্বাৰটো প্ৰথম সংখ্যাটো প্ৰায় সমান বা সমানৰ ওচৰত থাকিব, তেতিয়াহ'লে আমি একেৰে পূৰণ কৰিম। আৰু দ্বিতীয় সংখ্যাটো যদি প্ৰথম সংখ্যাটো 1.5 গুণমান দেখা পাওঁ, আমি 1.5ৰে পূৰণ কৰিম আৰু তাৰপিছত কিবা যোগ কৰিব লগা হ'লে কৰিম বা লগা নহ'লে নকৰোঁ। সেইধৰণে আমি আচলতে মাল্টিপ্লিকেশ্যন বা পূৰণৰ যিটো ছিৰিজ থাকে আমি সমাধান কৰিবলৈ আৰম্ভ কৰিব, মানে যত্ন কৰিব পাৰোঁ, সেইধৰণে আৰম্ভণিটো তেনেকৈ দিব পাৰোঁ। তাৰপিছত 3 নম্বৰ নিয়মটো কি কৈছে, ইফ দ্য ছেকেণ্ড নাম্বাৰ ইজ ইনক্ৰিজ ইন বাক দেন ট্ৰাই মাল্টিপ্লিকেশ্যন মিক্সিং মেথড। যদিহে দ্বিতীয় সংখ্যাটো ঘপককৈ বহুত বেছি ডাঙৰ হৈ যায়, তেতিয়াহ'লে আমি পূৰণৰ ক্ৰম বা মিক্সিং, পূৰণ প্লাছ ছামথিং বা পূৰণৰ লগত আকৌ পূৰণ, তেনেকুৱা ধৰণৰ আমি কিবা কৰি ছিৰিজটো সমাধান কৰিবলৈ যত্ন কৰিব লাগে। এতিয়া আমি উদাহৰণ দিলে আপোনালোকে বুজি পাব। উদাহৰণলৈ আহোঁ, প্ৰথম এক্সাম্পলটো আছে কি, ছিৰিজ 70, 40, 50, 90 কুৱেশ্যন মাৰ্ক দেন 525। ইয়াতে 70, 40, 50, 90 তাৰপিছত কুৱেশ্যন মাৰ্ক আছে, গতিকে আমি তাৰপিছত আছে 525। গতিকে আমি প্ৰথমতে, মই আগতে খালি আগৰ ভিডিঅ'টোত কৈ থৈ আহিছিলোঁ যে প্ৰথমতে আমি কি চাব লাগিব, স্কুৱাৰ বা কিউব আছে নেকি, তাৰপিছত আমি ডিফাৰেঞ্চ। স্কুৱাৰ কিউব নাই, ইয়াত ডিফাৰেঞ্চ 70 পৰা 40 ডিফাৰেঞ্চ হৈছে 30, 40 পৰা 50লৈ 20, 50 পৰা 40লৈ 90লৈ আকৌ 40, গতিকে এনেকুৱা ডিফাৰেঞ্চ আছে, গতিকে আমি ডিফাৰেঞ্চবিলাকৰ পৰা একো উলিয়াব নোৱাৰিম। এই ক্ষেত্ৰত আমি কি দেখিছোঁ, 40টো 70ৰ আধা নহ'লেও, আধা হ'লে 35 হ'ব, প্ৰায় 35ৰ ওচৰত আছে। গতিকে মই নিয়ম আমি কি কৈছিলোঁ যে যদি ছেকেণ্ড নাম্বাৰ ইজ জাষ্ট হাফ অৰ নিয়েৰ এবাউট হাফ, আৰু থাৰ্ড নাম্বাৰটো যদি নিয়েৰ এবাউট ছেকেণ্ড নাম্বাৰ, তেতিয়াহ'লে আমি 0.5ৰে ইনটু কৰি চাব পাৰোঁ। এতিয়া থাৰ্ড নাম্বাৰটো 40ৰ ওচৰতে আছে, নিয়েৰ এবাউট, গতিকে আমি 0.5ৰে পূৰণ কৰি চাওঁ। 70ৰ লগত 0.5 ইনটু কৰিলোঁ 35 হ'ব, 35ৰ লগত প্লাছ যোগ কৰিলে আমি কিমান হ'ব, 40 পাওঁ। তাৰপিছত 40ৰ লগত 0.5 যদি আমি ইনটু কৰোঁ 40ৰ লগত, তেতিয়া 20 হ'ব, 20ৰ লগত একদম 30 যোগ দিলেহে 50 হ'ব, গতিকে সেইটোকে নকৰি আমি 40ৰ লগত 1 ইনটু কৰি চালোঁ, 40 হ'ব, তেতিয়া প্লাছ 10, 50। একেধৰণে এতিয়া আমি এটা অকণমান আমি এটা ছিৰিজৰ বিষয়ে অলপমান গম পালোঁ, 0.5ৰ পৰা 1 হ'ল, গতিকে আমি নেক্সটটো 1.5 কৰি চাওঁ। 50ৰ লগত 1.5 ইনটু কৰিলোঁ কিমান হ'ব, 75। 75ৰ লগত আমি যদি এতিয়া আগৰটো 5 আছিল, 10 আছিল, বা 15 যোগ কৰি চাওঁ, তেতিয়াহ'লে হৈ গ'ল 90। একেধৰণে আমি নেক্সটটো যদি ল'ব পাৰোঁ, এতিয়া দেখিছোঁ যে 0.5ৰ লগত প্লাছ যোগ হ'ল 1ৰ লগত
10 যোগ হল 1.5 লগা 15 যোগ হল গৰিকে 2 আহিলে আৰু 2 লগা কিমান যোগ দিম 20 2 লগা 20 যোগ দিয়া লগা লগে কি হ'ব আনসারটো 90 * 2 180 + 20 = 200 সি আৰু গৰিকে তাৰ পিছত আমি সিটো মিলাই দিব পাৰিম ধুনিয়া গৰ 2.5 + 25 কৰি দিম গৰিকে 200 লগত কেকিটা 2.5 ইনটু কৰি + 25 কৰিলে 525 হ'ব গৰিকে আমাৰ কোৱেশ্চনত যেটো সিৰিজ দিয়া আছে এটো সমাপ্ত হ'ব গৰিকে আমাৰ আনসারটো হ'ব 200 সি Next example is out. Next example is 3, 2, 3, 6, 14 question mark. Kuno square bar keyword ami mila bano aro 3, 2, 3. Kote ke difference now. 3 pa 2 lo difference 3 minus 1. 2 pa 3 lo difference plus 1. Minus 1 plus 1. Again plus 6. Tarpisot ase plus 6. Sorry, plus 3. Tarpisot abo plus 6. Kote ke difference or pra ami bishe ulabo marim. Ekhetot ami ki mon korbo laibo je 3 3 আধা হইছে 1.5 আৰু 2 হইছে 1.5 ৰ ওচৰ আছে নিয়ার বাক গৰিকে আমি 0.5 ৰে ইনটু কৰি পলাই যদি আমি 0.5 প্লাস কৰো তেতিয়া হলে কি হ'ব 3 * 0.5 1.5 প্লাস 0.5 = 2 একে ধৰণে 2 লগত আমি যদি 1 ইনটু কৰো তাৰপিছত প্লাস 1 কৰো আমি এটা সিৰিজ হিচাপত কৰিব লাগিব প্ৰথমে আপোনালোকে 2 লগত 0.5 ইনটু কৰিও চাব পাৰে তাৰ লগত কিবা এটা সিৰিজ মিলাই কৰি চাব পাৰে তেতিয়া নিমিলিব কিন্তু আমি যদি 2 লগা ইনটু 1 কৰো আৰু প্লাস 1 কৰো তেতিয়া হলে মিলি যাব তেতিয়া হলে এটা আহিব আকৌ 3 এতিয়া আমি প্ৰথম 0.5 প্লাস 0.5 তাৰপিছত ইনটু 1 প্লাস 1 আমি পালো গতিকে আমি সেকেন্ড টুলে যাব পাৰো যে 3 লগা যদি আমি 1.5 ইনটু কৰি 1.5 প্লাস কৰো তেতিয়া হলে 6 আহিব নাই নিশ্চয় আহিব গতিকে আমি 3 টা পালোয়ে ডিফারেন্স কি ধৰণৰ ডিফারেন্স আছে 0.5 প্লাস 0.5 1 প্লাস 1 1.5 প্লাস 1.5 গতিকে এটো কি হ'ব ইনটু 2.0 প্লাস 2.0 গতিকে এটো আমি কি পালো 14 obviously 14 ৰ পিছত কি হ'ব 14 ইনটু 2.5 প্লাস 2.5 গতিকে আনসার আহিব কিমান ডি 37.5 আনসার আহিব কাৰণ 14 ইনটু 2 28.57 28 প্লাস 7 ইকুৱেল টু 35 প্লাস 2.5 37.5 answer আছে d আছে 37.5 the answer হব d 37.5 তাৰছত example 3 লৈ আহিলো কি আছে example series টো আছে আমাৰ কি 5 again 5 then 7.5 question mark 37.5 1 on 2.5 series টো আমি লিখি ললো 5 5 7.5 question mark 7.5 আৰু 112.5 এতি আমি ডিফারেন্স লিয়াছো কি কি সংখ্যা আছে আমি ডিফারেন্স লিয়াব পাৰাকে এটো স্কোয়ার কিউব একো নহয় পাঁচৰ পাঁচ ডিফারেন্স হলে 0 পাঁচৰ পৰা 7.5 ৰ ডিফারেন্স হ'ব 2.5 গতিকে আমি বিষয় একো মিলাব নোৱাৰিম তাৰ পিছত 37 ৰ পৰা 1 অন 2 ইয়াৰ ডিফারেন্স হ'ব যথেষ্ট ডাঙৰ হ'ব গতিকে ডিফারেন্স হ'ব আমি একো আনিব নোৱাৰিম এতিয়া আমি চাওঁ পাঁচৰ পিছত পাঁচ আছে গতিকে মই যেটো আমাৰ নিয়ম আছিলে ইকুৱেল যদি হয় সেকেন্ড সংখ্যাটো যদি হাফ বা নিয়ার বাট হাফ হয় তেতিয়া হলে 0.5 আমি ইনটু কৰিছিল গতিকে আমি একেৰে ইনটু কৰা ক্ষেত্ৰত কি হ'ব লাগিব যদি ইকুৱেল হয় ইকুৱেল বা নিয়ার বাট ইকুৱেল তেতিয়া হলে আমি একেৰে পূৰণ কৰি সহায় কৰো এতিয়া 5 তাৰ পিছত 5 আছে গতিকে সমান গতিকে 5 লগা 1 পূৰণ কৰিলো 5 হল এতিয়া তাৰ পিছত যদি আমি আকৌ 1 পূৰণ কৰিবলৈ যাওঁ আকৌ 5 এ পাম গতিকে 7.5 আছে আমি 5 5 7.5 গতিকে আমি চাওঁ কি বুলি কয় এককে বহায় 1.5 ইনটু কৰিলো 1.5 ইনটু কৰিলে 7.5 আহিল গতিকে আমি সিরিজ টু দুটা ডিফারেন্স টু সিরিজ টু যেটো নিয়ম প্ৰথমতে একে পূৰণ কৰিব লাগে তাৰ পিছত 1.5 এ পূৰণ কৰিব লাগে আমি এটা উলিয়াব পাৰিলো তাৰ পিছত দুটা সংখ্যা বাকি থাকিব কাৰণ কোৱেশ্চন মার্ক আছে 7.5 ৰ লগত কি ইনটু কৰিলে কোৱেশ্চন মার্কত আমি কি পাম সেই কথাটো আমি এতিয়া ধৰিব নোৱাৰিম গতিকে আমি 37.5 আৰু 1 অন 2.5 এটো মাত্র ডিফারেন্স এটা চাও আমি যদি সিরিজটো মন কৰো যে প্ৰথমতে একে পূৰণ কৰিলো তাৰ পিছত 1.5 এ পূৰণ কৰিলো এটা দুটা সংখ্যা থাকিল দুটা সংখ্যা এটা 2 ৰে পূৰণ কৰিব পাৰিম আৰু এটা 2.5 ৰে পূৰণ কৰিব পাৰিম দুটা ঘৰত তাৰ পিছত 3 নম্বৰ ঘৰটো হ'ব গৈ 3 এটা 37.5 ৰ লগত 3 পূৰণ কৰিলে 1 অন 2.5 হয় নেকি নিশ্চয় হয় গতিকে আমাৰ তাৰমানে সিরিজটো শুদ্ধ হ'ব গতিকে আমি কি কৰিব লাগিব প্ৰথমতে একে পূৰণ কৰিলো তাৰ পিছত 1.5 ৰে পূৰণ কৰিলো তাৰ পিছত আমি পূৰণ কৰিব লাগিব 2 ৰে তাৰ পিছত পূৰণ কৰিব লাগিব 2.5 গতিকে তেতিয়া আমাৰ সম্পূৰ্ণ সিৰিজটো শুদ্ধ আনসার ওলাব 7.5 লগা আমি যদি 2 ইনটু কৰো তেতিয়া হলে আনসারটো হ'ব 15 সি
আৰু 15 লগত যদি 2.5 ইনটু কৰো তেতিয়া হলে আমি পাম কি 37.5 ওদিকে আমাৰ আনসারটো শুদ্ধ হৈছে নেক্সট আছে 46 কোৱেশ্চন মার্ক 60 360 46 আমি মাত্র এটাহে সংখ্যা পালো ইয়াতে কি 4 বা 6 হলে আমি 1.5 ইনটু কৰাৰ লগে লগে আৰু এটো ক্ষেত্ৰত আপোনাক মন কৰক 4 আধা 3 সৰি 4 দেগুণ দেগুণ হৈছে 6 গতিকে মই ডাইৰেক্ট 1.5 পূৰণ কৰি দিলো তাৰ পিছত কোৱেশ্চন মার্ক আছে আমি একো পূৰণ কৰিব নোৱাৰো 6 লগত তাৰ পিছত আছে ইফালে 60 আৰু 360 এতিয়া 60 লগত যদি আমি 6 পূৰণ কৰো 60 6 গুণ 360 হ'ব গতিকে এতিয়া আমাৰ মাজত দুটা ঘৰ বাকী থাকিল দুটা ঘৰ আমি সিকোয়েন্সটো যদি মিলাও কি ধৰণে মিলাব পাৰিম 1.5 ৰ পিছত যদি 2.5 হয় 2.5 ৰ পিছত যদি 4 হয় সব 1.5 ৰ পৰা 2.5 লৈ এক বাহিল 2.5 ৰ পৰা 4 লৈ ডেৰ বাহিল 4 ৰ পৰা 6 লৈ দুই বাহিল গতিকে এই সিৰিজটো মিলি আছে অৰ্থাৰ আমি যদি 1.5 ৰ পিছত 6 পালো 4 লগত 1.5 ইনটু কৰি 6 পালো তেতিয়া 6 লগত যদি 2. ইনটু কৰো 2.5 ইনটু কৰো তেতিয়া আমি কি পাম 15 পাম গতিকে সিৰিজটো শুদ্ধ হ'ব লাগে তেনে কৈ 15 লগত যদি আমি 4 যোগ ইনটু কৰো তেতিয়া কি পাম 60 পাম বাকিখিনি মিলি আছে 60 লগত 6 পূৰণ কৰাৰ লগে লগে 360 হ'ব গতিকে আমি যিটো আমি সিৰিজ আমাৰ নিজৰ সমাধান কৰাৰ কাৰণে যিটো সিৰিজ আমি উলিয়ালো যে 1.5 এ পূৰণ কৰিব লাগিব তাৰ পিছত 2.5 এ পূৰণ কৰিব লাগিব তাৰ পিছত 4 এ পূৰণ কৰিব লাগিব এটা আমাৰ শুদ্ধ হৈছে গতিকে আনসারটো হ'ব ডি 15 তাৰ পিছত নেক্সট সিৰিজলৈ যাওঁ ইট কি আছে 138 1942 কোৱেশ্চন মাৰ্ক এতিয়া 138 আমি স্কোয়াৰ বা কিউব ললে একো নাপাম গতিকে পার্থক্য লৈ চাওঁ পার্থক্য কি হ'ব 1 3 দুই পার্থক্য আছে 3 পৰা 8 লৈ 5 পার্থক্য আছে 18 পৰা 19 লৈ আকৌ 11 পার্থক্য আছে তাৰ পিছত 19 পৰা 42 লৈ যথেষ্ট ডাঙৰ পার্থক্য হৈ যাব কিমান হ'ব 19 20 23 পার্থক্য হৈ যাব এতিয়া আমি যদি পার্থক্যলৈ যাওঁ তেতিয়াহলে আমি একো বিশেষ এনসার ইয়াত উলিয়াব নোৱাৰিম গতিকে আমি মাল্টিপ্লিকেশনলৈ যাওঁ মাল্টিপ্লিকেশনত মই অলরেডি কৈ থৈছিলোঁ যে হাফে পূৰণ কৰিব হলে দ্বিতীয় সংখ্যাটো ইকুৱেল টু হাফ বা নিয়াৰ এবাউট হাফ একে পূৰণ কৰিব হলে দ্বিতীয় সংখ্যাটো নিয়াৰ এবাউট ইকুৱেল বা তাতকৈ অকণমান ডাঙৰ 1.5 পূৰণ কৰিবলৈ হলে ছেকেণ্ড সংখ্যাটো ডেৰ গুণ বা তাতকৈ তাৰ ওচৰে পাজৰে থাকিব লাগিব এই ক্ষেত্ৰত একৰ সৈতে আমি 3 পূৰণ কৰিব পাৰোঁ কাৰণ 3 গুণ হৈছে 3টো 1 × 3 = 3 গতিকে 1 × 3 = 3 যদি কৰোঁ তাৰপিছত 3 × 3 = 9 গতিকে 3 × 3 যদি কৰোঁ লগত এটা মাইনাছ 1 কৰিলেহে আমি 8 পাম আকৌ 8ৰ লগত যদি আমি 3 × কৰোঁ 3 × 24 মাইনাছ 1 কৰিলে আমি পাম 23 গতিকে সেইটো ভুল হ'ব গতিকে 1ৰ লগত আমি 2 পূৰণ কৰি চাওঁ 2 লগত 1 যোগ কৰিলে আমি 3 পালোঁ একেধৰণে 3 লগত যদি 2 পূৰণ কৰোঁ 6 6 লগত যদি 2 যোগ কৰোঁ তেতিয়াহ'লে আমি পাম কি 8 8 লগত 2 পূৰণ কৰিলে 16 16 লগত যদি আমি 3 যোগ কৰোঁ তেতিয়া 19 পাম আৰু 19 লগত 2 পূৰণ কৰিলে 38 38 লগত 4 পূৰণ কৰি যোগ কৰিলে 42 পাম একেধৰণে আমি কি কৰিব লাগিব 42 লগত 2 পূৰণ কৰি 5 যোগ দিব লাগিব তেতিয়া আনসারটো কি পাম 89 89 আছে আমাৰ বিট গতিকে আমাৰ শুদ্ধটো হৈছে 89 নেক্সট আছে 5 16 51 158 তাৰপিছত কোৱেশ্চন মাৰ্ক আছে 14.52 ইয়াতে প্ৰথমে আমি স্কোয়াৰ চালো স্কোয়াৰ নাই কিউব চালো কিউব নাই ডিফাৰেন্স ডিফাৰেন্স যদি উলিয়াও তেতিয়াহ'লে আমি একো বিশেষ নাপাম ডিফাৰেন্স উলিয়াও কাৰণ ডিফাৰেন্স নি বহুত বেলেগ ধৰণৰ হ'ব প্ৰথমতে 11 ডিফাৰেন্স আহিব তাৰপিছতে 16 পৰা 51 লৈ ডিফাৰেন্স কিমান হ'ব 20 20 ইফালে 30 34 35 35 ডিফাৰেন্স 11 11 পিছত 35 ডিফাৰেন্স গতিকে আমি দুটা সংখ্যা উলিয়াই গম পাম যে বিশেষ একো নাই অসুবিধা হ'ব এতিয়া আমি মাল্টিপ্লিকেশ্যনলৈ যাওঁ লগে লগে আপোনালোকে হৰ্ণ ট্ৰাই কৰি চাব পাৰে কিন্তু হৰ্ণ ট্ৰাই কৰিলে নহ'ব ইয়াতে গতিকে মাল্টিপ্লিকেশ্যনত যাওঁ মাল্টিপ্লিকেশ্যনত কি আছে 5ৰ লগত যদি আমি 3 ইনটু কৰোঁ 5ৰ 3 গুণ হৈ আছে মই আগতে কৈ থৈ আছোঁ যে যদি 3 গুণ হয় আমি 3 পূৰণ কৰি চাব লাগে বা নিয়াৰ এবাৰ 3 গুণ যদি হয় 5ৰ 3 পূৰণ কৰিলে হ'ব 15 15ৰ লগত যদি 1 যোগ কৰোঁ 16 হ'ল একেধৰণে 16ৰ লগত 3 পূৰণ কৰিলোঁ 3 পূৰণ কৰি 3 যোগ দিলোঁ 51 হ'ল 51ৰ লগত 3 পূৰণ কৰিলোঁ 3 পূৰণ কৰি 5 যোগ দিলোঁ 158 হ'ল গতিকে তাৰ পিছৰটো অভিয়াছলি আমি উলিয়াব পাৰিম যে
তিনিয়ে পোনকৈ সাত যোগ দিম, তাৰ পিছত কি কৰিম তিনিয়ে পোনকৈ ন যোগ দিম। এতিয়া 150 ৰ তিনিয়ে পোনকৈ যদি সাত যোগ দিওঁ তেতিয়াহ'লে আনচাৰটো কি হ'ব 481। এতিয়া 481 টো আপোনালোকে ডাইৰেক্ট নিলিখে লগে লগে 481 ৰ লগত তিনি পূৰণ কৰি ন যোগ কৰি চালে আপোনালোকে 1452 পাইছে নে নাই চাব আৰু নিশ্চয় পাব। গতিকে আনচাৰটো হ'ব আমাৰ চি 481। আচ্ছা সাত নম্বৰ এক্সাম্পল কি আছে 2/7/1857 আছে কুৱেশ্যন মাৰ্ক। এটা দুইৰ লগত আমি আৰু এটা কথা কৈছিলোঁ যে যদি ছেকেণ্ড সংখ্যাটো বাক ডিফাৰেঞ্চ যদি বাকত আহে মানে যথেষ্ট পৰিমাণে যদি ডিফাৰেঞ্চ হয়, এতিয়া দুইৰ পৰা সাতলৈ পাঁচৰ ডিফাৰেঞ্চ আছে, যদি দুইটোকে আমি 20 ধৰোঁ, সাতটো যদি 70 ধৰোঁ, গতিকে ডিফাৰেঞ্চটো যথেষ্ট ডাঙৰ। আমি সেই হিচাপে যদি লক্ষ্য কৰোঁ যে দুইৰ পৰা সাতলৈ ডিফাৰেঞ্চটো ডাঙৰ, এই ক্ষেত্ৰত আমি মাল্টিপ্লিকেশ্যনৰ সহায় ল'ব পাৰোঁ আৰু বা কিহৰ সহায় ল'ব পাৰোঁ, মিক্সিঙৰ সহায় ল'ব পাৰোঁ। ধৰি লৈছোঁ মই মাল্টিপ্লিকেশ্যনৰ সহায় ল'লোঁ, দুইৰ লগত মাল্টিপ্লাই কৰিলোঁ তিনি, দুই তিনি গুণ ছয়, ছয় একে সাত। এতিয়া সাতৰ লগত যদি মই আকৌ তিনি মাল্টিপ্লাই কৰোঁ, সাত তিনি গুণ 21, 21ৰ পৰা আকৌ আমি তিনি মাইনাছে কৰিব লাগিব 18 পাবলৈ হ'লে, গতিকে তেনেকুৱা নহ'ব। গতিকে মই দুইৰ লগত এক পূৰণ কৰিলোঁ, দুই এগুণ দুই প্লাছ কৰিলোঁ পাঁচ, সাতৰ লগত তেনেকৈ দুই পূৰণ কৰিলোঁ, দুইৰ লগত চাৰি প্লাছ কৰি পেলাই 18 পালোঁ, আৰু 18ৰ লগত তিনি ইনটু কৰি প্লাছ 3 কৰি 57 পালোঁ। একেধৰণে 57ৰ লগত 4 ইনটু কৰি প্লাছ 2 কৰাৰ পিছত 230 ওলাওক, 230 পিছত আমি কি কৰিব লাগিব, আমি চিৰিজটো মিলাই দিবলৈ ইনটু 5 প্লাছ 1 কৰিলে আমাৰ এনচাৰটো আহিব 1151 আৰু এ এনচাৰটো ইয়াত আছে 1151 আহি যাব। এই ক্ষেত্ৰত এই ধৰণৰ মাল্টিপ্লিকেশ্যনৰ প্ৰব্লেমবিলাক ছল্ভ কৰাৰ কাৰণে আটাইতকৈ ভাল মেথডটো হৈছে আপোনালোকে যথেষ্ট পৰিমাণে প্ৰেক্টিচ কৰিব লাগিব। মই আপোনাক নিয়মখিনি কৈ দিছোঁ কেনেকৈ কেনেকৈ আগবাঢ়িব লাগিব, কিউব চাব লাগিব, স্কোৱাৰ চাব লাগিব, পাৰ্থক্য চাব লাগিব, ডাবল পাৰ্থক্য চাব লাগিব, তাৰপিছতে পুৰণত আপোনালোকে লগে লগে পুৰণৰ নিয়মখিনি মই দিছোঁ, পুৰণৰ নিয়মত আপোনালোকে গুচি যাব পাৰে। কিন্তু এইটো ক্ষেত্ৰত পৰীক্ষাত যেতিয়া আপোনালোকে যথেষ্ট স্পীডত কৰিব লাগিব কামখিনি, গতিকে প্ৰেক্টিচ কৰাৰ বাহিৰে বেলেগ ৰাস্তা আৰু বেলেগ নাই, গতিকে যথেষ্ট মানে প্ৰেক্টিচ কৰিব বাৰু। তাৰপিছত নেক্সট আমি নেক্সট এক্সাম্পললৈ যাওঁ, 480 আছে কুৱেশ্যন মাৰ্ক আছে 24844। এতিয়া 480 পিছতে কুৱেশ্যন মাৰ্ক আছে, গতিকে আমি 480 আমি বাহিৰত ৰাখোঁ, সেইটো এতিয়া নাচাওঁ। তাৰবাবে কি কি আছে আমাৰ হাতত 24844, গতিকে আমি কি চাওঁ 24 যদি তিনিয়ে ডিভাইড কৰোঁ তেতিয়াহ'লে 8 পাম, এইখিনি আমাৰ চকুত আহিবই লাগিব নিজে নিজে। 24 তিনিয়ে ডিভাইড কৰিলে 8 হ'ল, 8 দুইয়ে ডিভাইড কৰিলে 4, 4 একে যদি আমি ডিভাইড কৰোঁ 4 পাম আকৌ। গতিকে ছিকুৱেঞ্চটো মিলি আছে, তেতিয়াহ'লে যিকেইটা ঘৰ বাকী থাকিল, বাকীত থকা ঘৰত কি হ'ব, এটা হ'ব হৰণ 4 আৰু এটা হ'ব হৰণ 5। এতিয়া 480 যদি 5 হৰণ কৰোঁ কি পাম আমি 96, আকৌ 96 যদি 6 যদি 4 হৰণ কৰোঁ তেতিয়াহ'লে 24 পাম, গতিকে আমাৰ চিৰিজটো মিলি যাব। গতিকে আমি যিটো পাৰ্থক্য উলিয়াইছোঁ যে 1, 2, 3, 4, 5 হৰণ কৰিব লাগিব, সেইটো আমাৰ শুদ্ধ হৈছে, গতিকে এনচাৰ হ'ব 96A। নেক্সট এক্সাম্পল 366 27 আছে, এটা আমি এতিয়া বাদ দি থওঁ কাৰণ তাৰ আগত যিহেতু সংখ্যাটো নাই, গতিকে আমি তাৰ পাৰ্থক্যটো ঘপককৈ উলিয়াব নোৱাৰিম। আমাৰ হাতত আছে 366। এতিয়া ডিফাৰেঞ্চ তিনিৰ পৰা ছয়লৈ ডিফাৰেঞ্চ তিনি, ছয়ৰ পৰা ছয়লৈ ডিফাৰেঞ্চ 0, ছয়ৰ পৰা 27লৈ ডিফাৰেঞ্চ আকৌ 21, গতিকে ডিফাৰেঞ্চ একো নাহিব, স্কোৱাৰ কিউবৰ ক্ষেত্ৰত একো নাই। গতিকে আমি পূৰণৰ ক্ষেত্ৰত যাওঁ, তিনিৰ লগত যদি আমি দুই পূৰণ কৰোঁ ডাইৰেক্ট দুগুণ হৈ আছে 6, কিন্তু পুনৰ আকৌ 6 লগত আমি 1 পূৰণ কৰিব লাগিব তেতিয়াহে 6 পাম। নেক্সটো 6 লগত যদি আকৌ আমি একো পূৰণ কৰিলে 27 নহয়, 6 × 4 = 24, 24 × 3 = 27, গতিকে সেইটো বাদ দিওঁ। এতিয়া তিনিৰ লগত দুই পূৰণ কৰিলে 6, গতিকে সেইটো নহ'লে যেতিয়া আমি তিনিৰ লগত 1 পূৰণ কৰি পেলাই তিনি যোগ কৰি চাওঁ, তিনিৰ লগত 1 পূৰণ কৰিলোঁ, 3 × 3 তাৰপিছত 3 × 6, একেধৰণে 6 লগত যদি আমি আকৌ 1 পূৰণ কৰোঁ 6 × 6, 6 × 3 = 9 হ'ব, গতিকে 6 লগত যদি 2 পূৰণ কৰোঁ, 6 লগত 1 পূৰণ কৰিলে 6 × 6 হ'ব, গতিকে 1 প্লাছ 3 যিটো 3 থাকিল সেইটো আমি এতিয়া ক'ত পাতিম, গতিকে এইটো ক্ষেত্ৰত আমি ধৰি লওঁ পূৰণ কৰিলোঁ 6 লগত 2, 6 × 12 -6 আকৌ কৰিলোঁ, তেতিয়াহ'লে কি হ'ব আমি 6 পাম। এইটো এটা টান চিৰিজৰ ভিতৰত এইটো এটা টান হয় কমপ্লেক্স চিৰিজ। তাৰপিছত 6 লগত 3 পূৰণ কৰি 9 যোগ দি দিলোঁ, এবাৰ আহি গ'ল 27। এতিয়া আমি চিৰিজটো অকণমান লক্ষ্য কৰিলে অকণমান ওলাই পৰিব যে প্ৰথমতে আমি 1 পূৰণ কৰিলোঁ, তাৰপিছত 2, তাৰপিছত 3 পূৰণ কৰিলোঁ, প্ৰথমতে 3 প্লাছ কৰিলোঁ, তাৰপিছত 6 মাইনাছ কৰিলোঁ, তাৰপিছত 9 প্লাছ কৰিলোঁ, গতিকে ইয়াৰ পিছত কি হ'ব আমি 12 মাইনাছ কৰিব লাগিব, তাৰপিছত আমি 5 পূৰণ কৰি 15 প্লাছ কৰিব লাগিব। গতিকে এবাৰ চিকুৱেঞ্চটো চাওক, 366 27 × 4 - 12 আমি কিমান পাম 96।
আমি গম পাইছো যে হৰণটো দুইৰে হ'ব গতিকে 6 আৰু 12 মাজত আমি দুটা সংখ্যা ঠিক কৰিব লাগে কি কি হ'ব অবিয়াসলি এটা হ'ব কি 8 দুইৰে হৰণ কৰি 8 যোগ কৰিব লাগিব পিছৰটো হ'ব কি দুইৰে হৰণ কৰি 10 যোগ কৰিব লাগিব গতিকে তেতিয়া আমাৰ সিরিজটো কমপ্লিট হ'ব গতিকে 12 দুইৰে হৰণ কৰিলো 6 28 14 গতিকে আনসারটো এ আছে 14 আকৌ 14 যদি দুইৰে হৰণ কৰো 7 7 10 27 গতিকে আমাৰ সিরিজটো মিলি যাব গতিকে আমি যেটো ডিফারেন্স লৈছো ডিফারেন্সৰ ক্ষেত্ৰত আমি যেটো ফর্ম লৈছো এটা আমা মানে শুদ্ধ হইছে দুইৰে হন কই 6 যোগ কৰিব লাগিব 8 যোগ কৰিব লাগিব 10 যোগ কৰিব লাগিব তাৰ 12 যোগ কৰিব লাগিব গতিকে আনসার এ 14 মনগল ভিডিওটো যদি আপোনালোকৰ সহায় হবলৈ হবে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু ভিডিওটো এটা লাইক কৰি দিব আৰু এইটো ভিডিওৰ সাবস্ক্রিপশনত সৰি ডেসক্রিপশনত আপোনালোকৰ বাকী দুটা ভিডিও লিংক পাব লিংক এটা লগ হয়ে প্রথম ভিডিওটা আর তৃতীয় ভিডিওটা আপনাদের চাব পড়ব তারপর নমস্কার।